শুনো, দুটা ভিতৰত আজি বহুত ভাল খবৰ এটা দিব ইচ্ছা কৰিছোঁ যে বহু কেইদিনৰ ফালৰ পৰা ফৰেষ্টৰ ফালৰ পৰা ৰিক্ৰুটমেণ্ট আহিম বুলি অসম চৰকাৰে জনাইছিল, কিন্তু এতিয়ালৈকে কোনো ধৰণৰ নটিফিকেশ্যন অহা নাছিল। কিন্তু আজি হৈছে 21 জানুৱাৰী 2023 তাৰিখ, তো আজি এখন নটিফিকেশ্যন জাৰি কৰা হৈছে অসম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, অৰ্থাৎ অসম বন বিভাগৰ ফালৰ পৰা, ইয়াত য'ত আপোনালোকৰ প্ৰায় 2649টা পোষ্ট মুকলি কৰি দিয়া আছে, য'ত আপোনালোকৰ বিভিন্ন ধৰণৰ পোষ্ট আছে, যেনে ধৰক ফৰেষ্ট গ্ৰেড ওৱান, ফৰেষ্টাৰ গ্ৰেড ওৱানৰ পোষ্ট আছে, লগতে ফৰেষ্ট গাৰ্ডৰ পোষ্ট আছে, APF কনষ্টেবলৰ আছে, ড্ৰাইভাৰ কনষ্টেবলৰ আছে, আৰু অনলি ড্ৰাইভাৰৰ বাবে পোষ্ট আছে। তো যিসকল আমাৰ কেণ্ডিডেট আছে অসমৰ, গোটেইবিলাক কেণ্ডিডেটৰ বাবে বহুতেই ভাল খবৰ যে আছাম ফৰেষ্টত যিসকলে নেকি এপ্লাই কৰিবৰ বাবে সুযোগ বিচাৰি আছিল, তেওঁলোকৰ বাবে বহুতেই ভাল খবৰ ওলাইছে। তো এতিয়া আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আপোনালোকৰ 2649টাকৈ পোষ্ট মুকলি কৰি দিয়া হৈছে। প্ৰথম যিটো আপোনালোকৰ ইয়াত 3টা বিভাগত, অৰ্থাৎ আপোনালোকে আমি 4টা বিভাগ কৰি আমি চাব পাৰিব। প্ৰথম যিটো বিভাগ আছে ইয়াত, সেইটো হৈছে ফৰেষ্টাৰ গ্ৰেড ওৱান বুলি, এইটো হাই লেভেলৰ পোষ্ট হয়, য'ত আপোনালোকৰ গ্ৰেড পে 6400 দিয়া থাকিব, আৰু ইয়াত টোটেল পোষ্ট মাত্ৰ 264টাকৈ পোষ্ট দিয়া আছে। ইয়াত কোৱালিফিকেশ্যনৰ বিষয়ে যদি কথা পাতোঁ, ইয়াত কোৱালিফিকেশ্যন বিচাৰিছে মাত্ৰ বেচেলাৰ ডিগ্ৰী পাছ। আপোনালোকে যদি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকে এই পোষ্টটোৰ বাবে ফৰেষ্টাৰ যিটো গ্ৰেড ওৱান আছে, এই গ্ৰেড ওৱানৰ পোষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰে। অৰ্থাৎ ফৰেষ্টাৰ গ্ৰেড ওৱানটো অত্যাতকৈ আপোনালোকৰ ৰেঞ্জৰ তলতে পোষ্ট হয়, তো এইটো গ্ৰেড বেচেলাৰ ডিগ্ৰী পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব, আৰু গ্ৰেড পে 6400 হ'ব। যিটো ফৰেষ্ট গাৰ্ড আছে, ফৰেষ্ট গাৰ্ডৰ পোষ্ট আপোনালোকৰ 1226টা দিয়া আছে অল আছামৰ আণ্ডাৰ। তো ইয়াত আপোনালোকে এপ্লাই কৰিবৰ বাবে মাত্ৰ হাই ছেকেণ্ডেৰী পাছ কৰিলে আপোনালোকে ইয়াত ইলিজিবল হ'ব আবেদন কৰিবৰ বাবে। নেক্সট আছে APF কনষ্টেবল, ইয়াত আপোনালোকৰ টোটেল পোষ্ট আছে 981টা, ইয়াত আপোনালোকে আবেদন কৰিবৰ বাবে মাত্ৰ মেট্ৰিক পাছ কৰিলে আপোনালোকে ইয়াত আবেদন কৰিব পাৰিব। লগতে আছে ড্ৰাইভাৰ কনষ্টেবল, মন কৰিব, কনফিউজন নহ'ব, দুটা আছে, এটা হ'ল ড্ৰাইভাৰ, এটা অনলি ড্ৰাইভাৰ, আৰু এটা হ'ল ড্ৰাইভাৰ কনষ্টেবল। তো ড্ৰাইভাৰ কনষ্টেবল আৰু ড্ৰাইভাৰৰ কামৰ মাজত বিভিন্ন ধৰণৰ পাৰ্থক্য আছে। যিটো ড্ৰাইভাৰ কনষ্টেবল আছে, ড্ৰাইভাৰ কনষ্টেবলৰ বাবে আপোনালোকৰ টোটেল পোষ্ট আছে 36টা, ইয়াত মেট্ৰিক পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। কিন্তু যিটো ড্ৰাইভাৰ পোষ্ট আছে, অকল যিটো ড্ৰাইভাৰ, ইয়াত 142টাকৈ পদ দিয়া আছে। 142টা পদত আপোনালোকে এপ্লাই কৰিবৰ বাবে আপোনালোকৰ দুটা কোৱালিফিকেশ্যন লাগিব। এক হৈছে আপোনালোকৰ মেট্ৰিক পাছ কৰিব লাগিব, লগতে LM নাইবা MMV বা HMVৰ আপোনালোকৰ হেভি মটৰ ভেহিকেলৰ যিটো লাইচেঞ্চ বা মটৰ ভেহিকেল লাইচেঞ্চ, কমাৰ্চিয়েল, প্ৰাইভেট, যিকোনো, তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। যিহেতু আপোনালোকে দেখা পাইছে যে অৰ অপশ্যনটো দিয়া আছে, গতিকে LMV যদি আছে তথাপিও আবেদন কৰিব পাৰিব, MMV থাকিলেও থাকিব বা HMV থাকিলেও আপোনালোকে ইয়াত আবেদন কৰিব পাৰিব। ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ বিষয়ে যদি আমি ইয়াত কথা পাতোঁ, নেচনেলিটিৰ বিষয়েটো গমেই পায়, ইণ্ডিয়ান চিটিজেন হোৱাৰ উপৰিও অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, তেতিয়াহ'লে আপোনালোকে এই অসমৰ ফৰেষ্ট ডিপাৰ্টমেণ্টত আবেদন কৰিব পাৰিব। লগতে আপোনালোকৰ যদি কাষ্ট হয় SC ST বা OBC বা MOBC, তেতিয়াহ'লে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট লাগিব। লগতে এমপ্লয়মেণ্ট এক্সচেঞ্জত নাম ৰেজিষ্টাৰ থাকিব লাগিব, আৰু এমপ্লয়মেণ্ট এক্সচেঞ্জৰ নাম ৰেজিষ্ট্ৰেশ্যনৰ প্ৰক্ৰিয়াটো ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, ভিডিঅ'টো চাই ল'ব। এতিয়া আমি কথা পাতিম ইম্পৰ্টেণ্ট, সেইটো হৈছে বয়স। বয়স যিটো প্ৰথম পোষ্ট দিয়া আছে, গ্ৰেড ওৱান ফৰেষ্টাৰ গ্ৰেড ওৱান, লগতে ফৰেষ্ট গাৰ্ড আৰু ড্ৰাইভাৰ, এই তিনিওটা পদৰ বাবে আপোনালোকৰ যিটো বয়স, সেইটো ন্যূনতম বয়সটো হ'ব আপোনালোকৰ 18 বছৰৰ পৰা 40 বছৰ। আপোনালোকৰ ডেট অফ বাৰ্থটো গণ্ডি কৰা হ'ব 1 জানুৱাৰী 2023 তাৰিখে। আপোনালোকৰ ডেট অফ বাৰ্থ এটা দিয়া আছে 2005ৰ পৰা আৰম্ভ কৰি 1983ৰ পৰা, যিসকলৰ নেকি ডেট অফ বাৰ্থটো আহিব, অৰ্থাৎ 1983ৰ পৰা আৰম্ভ কৰি 2005ৰ ভিতৰত যিসকলৰ নেকি ডেট অফ বাৰ্থটো থাকিব, তেওঁলোকে এই ফৰেষ্টাৰ গ্ৰেড ওৱান, ফৰেষ্ট গাৰ্ড আৰু লগতে ড্ৰাইভাৰ পদৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট আছে আপোনালোকৰ APF কনষ্টেবল, লগতে আপোনালোকৰ ড্ৰাইভাৰ কনষ্টেবল, ইয়াত আপোনালোকে আবেদন কৰিবৰ বাবে 18-25 বছৰ দিয়া আছে, অৰ্থাৎ 1998ৰ পৰা আৰম্ভ কৰি 2005ৰ ভিতৰত যিসকলৰ নেকি ডেট অফ বাৰ্থ থাকিব, তেওঁলোকে এই পদৰ বাবে আবেদন কৰিব পাৰিব। ৰিলেক্সেশ্যনৰ বিষয়ে থাকিব, অৰ্থাৎ 5 বছৰ দিয়া থাকিব SC ST OBC কেণ্ডিডেট, SC ST সকলক, লগতে যিখিনি আমাৰ OBC MOBC কেণ্ডিডেট আছে, তেওঁলোকক 3 বছৰ বয়সৰ ৰিলেক্সেশ্যন দিয়া থাকিব। ফিজিকেল ষ্টেণ্ডাৰ্ডৰ বিষয়ে যদি আমি ইয়াত আলোচনা কৰোঁ, ফিজিকেল ষ্টেণ্ডাৰ্ডৰ বিষয়ে মই আপোনালোকক জনাই দিম চমুকৈ। যিটো ডিটেইল নটিফিকেশ্যন বা ডিটেইল যিটো ভিডিঅ', সেইটো আপোনালোকৰ অলপ দেৰিকৈ পাব্লিছ কৰিম। যিটো অফিচিয়েল নটিফিকেশ্যন ইতিমধ্যে আহি পৰিছে, আপোনালোকে অফিচিয়েল নটিফিকেশ্যনটো ডেছক্ৰিপশ্যন বক্সত ডাউনলোড কৰি চাব পাৰিব, অফিচিয়েল নটিফিকেশ্যনত দেখুৱাই আছে। তো আমি ইয়াৰ যদি ফিজিকেল ষ্টেণ্ডাৰ্ডৰ বিষয়ে কথা পাতিম, তাৰ বিষয়ে অলপ চমুকৈ কৈ দিছোঁ। যিখিনি আমাৰ জেনেৰেল OBC MOBC বা SC থাকিব, তেওঁলোকৰ মেলৰ বাবে 163 চেণ্টিমিটাৰ হাইট লাগিব আৰু ফিমেলৰ বাবে মাত্ৰ 150 চেণ্টিমিটাৰ। বাকী যিখিনি আমাৰ SC ST থাকিব, তেওঁলোকৰ বাবে 153 চেণ্টিমিটাৰ হাইট বিচাৰিছে আৰু ফিমেলৰ বাবে 145। চেষ্টৰ বিষয়ে যদি কথা পাতোঁ, চেষ্টটো অকল মেলসকলৰ বাবে গণা হ'ব, নৰ্মেল চেষ্ট বিচাৰিছে 79 আৰু এক্সপাণ্ডেড হ'ব লাগিব 84 চেণ্টিমিটাৰলৈকে। লগতে যিটো APF কনষ্টেবল বা ড্ৰাইভাৰ কনষ্টেবল আৰু ড্ৰাইভাৰ পোষ্ট আছে, তাতে মিনিমাম হাইট জেনেৰেল OBC MOBC SC সকলৰ বাবে 162.56 চেণ্টিমিটাৰ দিয়া আছে, য'ত ফিমেলসকলৰ বাবে 154.94 দিয়া আছে। ST আৰু
প্লেন আৰু হিলছ এৰিয়াসকলৰ বাবে 160.02 আৰু 152.40 দিয়া আছে চেণ্টিমিটাৰ ৰেচপেক্টিভলি। লগতে শ্ৰেষ্ঠ বিষয় সেইখিনিও হ'ব আৰু মেডিকেল ষ্টেণ্ডাৰ্ডটো হ'বই কেনেকুৱা হয় আপোনালোকে গমেই হ'ব। এতিয়া আবেদন প্ৰক্ৰিয়া কোন তাৰিখৰ পৰা আবেদন হ'ব, আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব অহা 23 জানুৱাৰী 2023 তাৰিখৰ পৰা আৰু লাষ্ট ডেট থাকিব 6 ফেব্ৰুৱাৰী, অৰ্থাৎ একমাহৰ ভিতৰত আপোনালোকে অনলাইন কৰিব পাৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। কিবা কনফিউজন থাকিলে আপোনালোকে তলত কমেণ্ট কৰি সুধিব পাৰিব আৰু ইয়াৰ যিখন নটিফিকেশ্যন আছে আৰু সেই নটিফিকেশ্যনটো আপোনালোকে ডেছক্ৰিপশ্যন বক্সত গৈ ডাউনলোড কৰিব, লগতে ডেছক্ৰিপশ্যন বক্সত দিয়া আছে আমাৰ ৱেবছাইটৰ লিংক, তাতে গৈ আপোনালোকে ষ্টেপ বাই ষ্টেপ চাব পাৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।